নমস্কাৰ, মেৰিন আসামলৈ আপোনাক স্বাগতম জনাইছোঁ। আজি আমাৰ বিষয়টো হ'ব কাৰেণ্ট, ভল্টেজ আৰু ৱাট। এই বিষয় তিনিটা আপুনি যদি জানিব বিচাৰে, সহজ ভাষাত যদি বুজিব বিচাৰে, তেতিয়াহ'লে আপুনি এটা কথা ইমাজিন কৰক। আপোনাৰ হাতত এটা সেউজীয়া বটল আছে আৰু সেই বটলটো প্লাষ্টিকৰ। আপুনি তাত ফুল কৰি পানী ভৰাই লৈছে আৰু তাৰ সাপৰটো ফুটাই তাত লগাই লৈছে। ধৰক বটলটো আপোনাৰ এইটো হাতত আছে। এতিয়া বটলটো আপুনি এনেকৈ ছাইড কৰক, জাষ্ট ইমাজিন কৰক। ইয়াত আপুনি যদি প্ৰেছাৰ দিয়ে, এনেকৈ আঙুলিয়ে যদি প্ৰেছাৰ দিয়ে, তেতিয়া কি হ'ব, এইফালে পানী ওলাব। আৰু আপুনি যে এই বটলটোত প্ৰেছাৰ দিছে, সেইটো হৈছে ভল্টেজ, ঠিক আছে? আৰু এইফালে যে পানী ওলাইছে, সেইটো হৈছে আপোনাৰ কাৰেণ্ট। মানে এক ছেকেণ্ডত কিমানখিনি পানী ওলাই গ'ল, সেইটো হৈছে কাৰেণ্ট, ঠিক আছে? আৰু এটা কথা ইমাজিন কৰক, আপুনি বটলটো অকণ ওপৰত ৰাখক, ইয়াত গিলাচ এটা আছে যেনিবা, আপুনি ইয়াত প্ৰেছাৰ দিছে। আপুনি যদি এইটো এক ঘণ্টালৈকে প্ৰেছাৰ দি ৰাখে, ইয়াৰ পৰা কিমানখিনি পানী ওলাব, মানে গিলাচটো কিমান ভৰিব, সেইটোৱে হৈছে আপোনাৰ ৱাট, ঠিক আছে? ইলেক্ট্ৰিক চাৰ্কিটত আপুনি যদি প্ৰেছাৰ দিয়ে, ভল্টেজ দিয়ে, ইলেক্ট্ৰিক চাৰ্কিটত যোনটো প্ৰেছাৰ, সেইটোক কোৱা হয় EMF, মানে ইলেক্ট্ৰমটিভ ফ'ৰ্চ, মানে বৈদ্যুতিক যোনটো হেঁচা, সেই হেঁচাটো যদি আপুনি দিয়ে, এক ছেকেণ্ডত কিমানখিনি আধান পাৰ হৈ গ'ল বা ইলেক্ট্ৰন পাৰ হৈ গ'ল, সেইটোক কোৱা হ'ব কাৰেণ্ট। আৰু আপুনি যে সেই কাৰেণ্ট, যিমানখিনি কাৰেণ্ট পাৰ হৈ গ'ল আপোনাৰ হেঁচাটোৰ কাৰণে, সেইটো হৈছে ভল্টেজ। মানে ইলেক্ট্ৰিক চাৰ্কিটখনত এক ছেকেণ্ডত কিমানখিনি কাৰেণ্ট পাৰ হ'ব কাৰণে কিমানখিনি হেঁচা লাগিল, সেইটোৱে হৈছে ভল্টেজ। আৰু সেই দুটাক যদি আপুনি পূৰণ কৰি দিয়ে, ভল্টেজ আৰু কাৰেণ্টক, তেতিয়াহ'লে আপুনি পাৱাৰ পাই যাব বা ৱাটটো হিচাপ আপোনাৰ ওলাই যাব। আপুনি ধৰক এইটো বেটাৰী বুলি ধৰক আপোনাৰ বটলটো, এতিয়া আপোনাৰ যদি বেটাৰীটোত কাৰেণ্ট নাথাকে, অকল ভল্টেজ থাকে, তেতিয়াহ'লে কাম দিবনে? ধৰক আপুনি এটা বেটাৰী লৈছে, তাত এটা লাইট কানেকশ্যন কৰিছে, যদি আপোনাৰ তাত কাৰেণ্ট নাই বেটাৰীটোত আৰু ভল্টেজ আছে, তেতিয়া লাইটটো জ্বলিবনে? নজ্বলে, কাৰণ আপুনি যেতিয়া ইয়াত প্ৰেছাৰ দিব, ইয়াৰ পৰা ওলাবলৈ তাত কাৰেণ্টেই নাই। ধৰক বটলটোৱে বেটাৰী, পানীটো ওলাব লাগিব ন, ইয়াত পানীটো থাকিলেহে ওলাব। ধৰক কাৰেণ্ট আছে, ভল্টেজ নাই, তেতিয়া জ্বলিবনে? তেতিয়াও নজ্বলে, কাৰণ আপোনাৰ কাৰেণ্টটো আছে হয়, কিন্তু আপুনি প্ৰেছাৰ দিব পৰা নাই, আপুনি প্ৰেছাৰ দিয়া নাই, আপোনাৰ আধানৰ প্ৰবাহ নহ'ব, ঠিক আছে? বা পানীখিনি নোলাব, পানীখিনি নোলালে কি হ'ব, সেই গিলাচটো নভৰিব, আৰু যদি আধান নাথাকে, তেতিয়াহ'লে সেই লাইটটো নজ্বলিব, সেইটো এক চিম্পল, ঠিক আছে? আৰু ধৰক আপোনাৰ তাত এনেকুৱা দুটা বটল আছে বা দুটা বেটাৰী আছে, মই বটলৰ দ্বাৰাই আপোনাক বুজাবলৈ চেষ্টা কৰি আছোঁ। ধৰক দুটা বেটাৰী আছে, এটা বেটাৰী আপোনাৰ, দুইটা বেটাৰী আপোনাৰ 12 ভল্ট, এটা বেটাৰী কিন্তু 5 এম্পিয়াৰ, এটা বেটাৰী আপোনাৰ 10 এম্পিয়াৰ। এতিয়া যদি আপুনি বটল বুলি বেটাৰী দুটা ইমাজিন কৰে, ধৰক 5 এম্পিয়াৰ যোনটো, ইমানখিনিলৈকে পানী আছে 5 এম্পিয়াৰ বটলটো, ঠিক আছে? আৰু 10 এম্পিয়াৰ বটলটো ফুল পানী আছে। এতিয়া কোনটো বেটাৰী বেছি টাইম চলিব, বা কোনটো বটলৰ দ্বাৰা বেছি সময় পানী ওলাব, বা কোনটো বটলে আপুনি বেছি টাইম কাম কৰিব পাৰিব বা গিলাচটো বেছি ভৰাব পাৰিব, নিশ্চয় আপুনি ফুল বটলটো বা 10 এম্পিয়াৰৰ বেটাৰীটো দি বেছি কাম কৰিব পাৰিব। আৰু হয়তো আপুনি বুজি পাইছে, যদি বুজি পোৱা নাই তেনেহ'লে কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিব। তাৰপাছত এতিয়া আপুনি যদি শ্ৰেণীবদ্ধ সজ্জাত তিনিটা বাল্ব কানেকশ্যন কৰে বা ছিৰিজত, ইংৰাজীত ছিৰিজ বুলি কয়, তেতিয়া আপুনি 12 ভল্টৰ যেনিবা 5 এম্পিয়াৰৰ এটা বেটাৰী লগাইছে, ঠিক আছে? তেতিয়া কি হ'ব, যোনটো কাৰেণ্ট, ঠিক আছে, সেই কাৰেণ্টটো চেম থাকিব, ছিৰিজ যদি কানেকশ্যন হয় কাৰেণ্টটো সমানে পাব, কাৰেণ্টটো ডিষ্ট্ৰিবিউট হৈ নাযায়, কিন্তু ভল্টেজটো ডিষ্ট্ৰিবিউট হৈ যাব। যদি আপুনি পেৰেলকে কানেকশ্যনটো দিছে বা সমান্তৰাল সজ্জাত বাল্ব তিনিটা লগাইছে, তেতিয়াহ'লে কাৰেণ্টটো ডিষ্ট্ৰিবিউট হৈ যাব আৰু ভল্টেজটো চেম থাকিব। পাছত আমি প্ৰেক্টিকেল কৰি কৰি চাম এইবোৰ। আৰু আজিৰ ভিডিঅ'টো মই ইমানতে শেষ কৰিম। এনেধৰণৰ যদি ভিডিঅ' আপোনালোকে চাই থাকিব বিচাৰে, তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব।